চাওকচোন আমাৰ ইয়াৰে ভাটৌ চৰাইবোৰে যে কিমান এলেহুৱা। আমি ইমানে শিকাওঁ সিহঁতক, তথাপিও একো কৰিব নোৱাৰে। খালি জলকীয়া খোৱাই কাম সিহঁতৰ। বহুত কষ্টৰ ফলতহে এক দুই এষাৰ মাতিব পাৰে। কিন্তু বাহিৰৰ ভাটৌবোৰ চাওকচোন কিহে টেলেণ্টেড, বা কিহে কৰিব নোৱাৰে সিহঁতক, খালি হয়তো শিকালেই হ'ল। আৰু আমাৰ ভাটৌকেইটাক শিকালেও আৰু কিয় নিশিকে, তাকেই ভাবোঁ। ইমান টেলেণ্টেড চৰাই।